অতি গুরুত্বপূর্ণ খবর দিব বিচাৰিছো। এবাৰ মোবাইল বিচাৰি অসমত অভিযান চলাইছে মুম্বাই আৰক্ষী। কিন্তু কিহৰ বাবে অসমত মুম্বাই আৰক্ষীৰ অভিযান চলিল সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো। লংকাত এবাৰ মুম্বাই আৰক্ষীৰ অভিযান। আৰু ইকবাল হুছেইনৰ নাম হুছেইন নামৰ লোকজনৰ ঘৰত অভিযান মুম্বাই আৰক্ষী। ইকবাল হুছেইনৰ ঘৰত আৰক্ষীয়ে উদ্ধাৰ কৰিছিল 12 লাখ টকাৰ মোবাইল ফোন। হাতীটাকৈ এণ্ড্ৰইড ফোন উদ্ধাৰ কৰিছিল আৰক্ষীয়ে। আৰু মুম্বাইৰ আৰক্ষীৰ 3 জনীয়া এটি দলে এই অভিযান চলায়। আৰু মোবাইল চুৰি সন্দৰ্ভত মুম্বাই আৰক্ষীয়ে অভিযান চলাই বুজাই লংকা। জনাই চাটা অতি গুৰুত্বপূৰ্ণ খবৰ মোবাইল চুৰি সন্দৰ্ভত এবাৰ মুম্বাই আৰক্ষীৰ অভিযান। বৰ্তমানে উদ্ধাৰ হোৱা নাই 55 লাখ টকাৰ মোবাইল ফোন। বৃহৎ পৰিমাণৰ মোবাইল ফোন জব্দ কৰা হৈছে ইকবাল হুছেইন নামৰ লোকজনৰ ঘৰত। ঘৰৰ পৰা আৰু ইকবাল হুছেইনৰ ঘৰত অভিযান চলাইছে মুম্বাই আৰক্ষীৰ দলে। মুম্বাই আৰক্ষীৰ এটা 3 জনীয়া দল উপস্থিত হয় হুজাই লংকাত। আৰু তাত উপস্থিত হৈ এই 3 জনীয়া আৰক্ষী দলটোৱে 60টাকৈ এণ্ড্ৰইড ফোন উদ্ধাৰ কৰা ইকবাল হুছেইনৰ ঘৰত অভিযান চলোৱাৰ খবৰ আহি পৰিছে। আজি কেইদিনমানৰ আগতে মাজুদালিৰ ইকবাল হুছেইনৰ ঘৰত মোবাইল ৰিকভাৰী কৰা কেছ কৰি তাত আপুনি মুম্বাইৰ পৰা 3 জন পুলিচ আহিছে। তেখেতলোকে তদন্ত কৰিছে, তদন্তত আমি তেওঁলোকক আমি তদন্তত সহায় কৰিছোঁ। আজি জাকিৰ হুছেইনৰ ঘৰত চাৰ্জ কৰা হৈছিলে, আজি মাংসবোৰ পোৱা নহ'ল আৰু বস্তু ৰিকভাৰী কৰা হৈছে। বামুণ গাঁৱত জাকিৰ হুছেইনৰ ঘৰত চলাইছিলে, জাকিৰ হুছেইনৰ ঘৰত অভিযান চলাইছিল। কিবা জব্দ কৰিছেনে? নাই। মোবাইল 55 লাখমান টকা মোবাইল চুৰ কৰি আনিছে। ইয়াতে আছে মোবাইলখিনি, ইয়াতে আছে বুলি কৈছে। অভিযান চলি থাকিব, অভিযান চলি থাকিব।